মুখ্যমন্ত্ৰীয়ে কাম কেনেকৈ কৰিব ৰাজভড়াল শূন্য যিজন মুখ্যমন্ত্ৰীয়ে মদৰ বিক্ৰী বৃদ্ধি কৰি ৰাজহ সংগ্ৰহ কৰিবৰ কাৰণে পৰিকল্পনা কৰে ধাৰ লৈ পেলাই দৰমহা দিবলগীয়া হয় কাম কেনেকৈ কৰিব ৰকিবুলোচেন ডাঙৰীয়াই যিটো কৈছে সেইটো মই ভাল পাইছোঁ নিশ্চয়কৈ এ পি চি চিৰ সভাপতি ভূপেন বৰা ডাঙৰীয়া উপস্থিত হৈছে মঙলদৈত আৰু মঙলদৈ যি প্ৰণৱ নাৰায়ণদেৱৰ বাসগৃহ ৰায় উপস্থিত হৈছে আচলতে যিহেতু ৰাজনৈতিক চৰ্চা চলিছে এতিয়া শেহতীয়াকৈ তৃতীয়বাৰৰ কাৰণে এন ডি এ চৰকাৰ গঠন হৈছে আমি কথাবলৈ চেষ্টা কৰিম ভূপেন বৰা ডাঙৰীয়াৰ সৈতে শেহতীয়াকৈ এন ডি এ চৰকাৰ গঠন হ'ল লগতে অসমত কেইবাখনো আসন বেছি সংখ্যক আসন বিজেপিয়ে লাভ কৰিলে আৰু আজি দেখিবলৈ পোৱা গৈছে বিজেপি নেতাৰ বাসগৃহ ৰায়ে আপুনি উপস্থিত হৈছে আপোনালোকৰ লক্ষ্যত তেখেত বিজেপি নেতা হ'ব পাৰে মোৰ কাৰণে মোৰ ভনীজোঁৱাইৰ একমাত্ৰ মোৰ যিগৰাকী ভণ্টী তেওঁক মই কোচৰ যিটো ৰাজবংশ দেৱ নাৰায়ণ পৰিয়াল সেই পৰিয়াললৈ বিয়া দিছোঁ গতিকে তেখেত মোৰ নিজৰ ভনীজোঁৱাইৰ ভাতৃ পাৰিবাৰিক আৰু ব্যক্তিগতভাৱেহে মই আহিছোঁ আৰু নিশ্চিতভাৱে মই এটা সিদ্ধান্ত লৈছোঁ যে জোনাইৰ পৰা শুনাই লৈ যিমানকেইটা বিধানসভা সমষ্টিত আমি চাৰি জুন তাৰিখে পৰাজয় বৰণ কৰিছোঁ সেই সমষ্টিবিলাকত গাঁৱে গাঁৱে ঘৰে ঘৰে গৈ বিভিন্ন ব্যক্তি ৰাইজ লগ লগ ধৰি আমাৰ দলটোৰ কি কি দুৰ্বলতা আছে আৰু কি কৰিলে দলটোৰ ভৱিষ্যত ভাল হ'ব সেই সম্পৰ্কত চাৰিওফালে খবৰ খাতি ল'ম আলোচনা কৰিম তেনেকুৱা এটা কাৰ্যসূচীও ইতিমধ্যে মই গ্ৰহণ কৰিছোঁ সমষ্টি কিবা ৰাজনৈতিক পৰিৱৰ্তন নিশ্চিতভাৱে আমি ইয়াৰ যিগৰাকী বিধায়ক তেখেতৰ বিধায়ক পদ খাৰিজ কৰিবৰ কাৰণে বিধানসভাৰ অধ্যক্ষক আমি লিখিত অভিযোগ দিছোঁ আমি তেখেতক দাবী জনাইছোঁ যে অতি শীঘ্ৰে তেওঁৰ বিধায়ক পদ খাৰিজ কৰিব লাগে আৰু উপ নিৰ্বাচন পাতিব লাগে ৰাইজে সিদ্ধান্ত ল'ব আৰু যিহেতু দেখিবলৈ পোৱা গৈছে যে এ আউ ডি এফৰ প্ৰধান বদৰুজমলক বৃহৎ ব্যৱধানত পৰাজয় কৰিবলৈ সক্ষম হৈছে কংগ্ৰেছ দলৰ যিগৰাকী বিধায়ক ৰখিবলৈছেনে আৰু ইয়াৰ পিছতে দেখিবলৈ পোৱা গৈছে বহু যি এ আউ ডি এফৰ নেতা বা বহু এ আউ ডি এফৰ বিধায়কে কংগ্ৰেছৰ লগত যোগাযোগ কৰি থকা বুলি এটা খবৰ ওলাইছে কি কি এ আৰ ডি এফৰ কোনো বিধায়কে মোৰ লগত যোগাযোগ কৰা নাই আৰু আমিও যিসকল বিধায়কে নিজৰ নিজৰ সমষ্টিত এই ইলেকশ্যনত পৰাজয় বৰণ কৰিছে বেলেগ দলৰ তেওঁলোকক দলত আনি পেলাই ডাঙৰ গামোচা দিয়াৰ কোনো পৰিকল্পনা আমাৰ নাই বিধায়ক যিকোনো মুহূৰ্তত জইন কৰিব পাৰি এনেধৰণৰ চৰ্চা চলিছে মোৰ লগত যোগাযোগ হোৱা নাই যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ আছে যে এতিয়া আমি ৰাজনীতি নকৰোঁ এতিয়া কাম কৰিম সময় আহিব ৰাজনীতি কৰিবলগীয়া এতিয়া ৰাজনীতি কৰিম বুলি কৈছে মুখ্যমন্ত্ৰীয়ে কাম কেনেকৈ কৰিব ৰাজভড়াল শূন্য যিজন মুখ্যমন্ত্ৰীয়ে মদৰ বিক্ৰী বৃদ্ধি কৰি ৰাজহ সংগ্ৰহ কৰিবৰ কাৰণে পৰিকল্পনা কৰে ধাৰ লৈ পেলাই দৰমহা দিবলগীয়া হয় কাম কেনেকৈ কৰিব এ অড ডি এফৰ বিধায়ক যদি যোগাযোগ কৰে তেতিয়াহ'লে কংগ্ৰেছত জইন কৰাব দিব নে আপোনালোকে তেনেকুৱা সিদ্ধান্ত আমাৰ নাই এতিয়ালৈকে তেনেকুৱা সিদ্ধান্ত নাই যে ৰকীবুল কৈ আছে যে ৰকীবুল কৈ আছে যে এ অ' ডি এফৰ বিধায়ক আহক বা কোনো লোকক যোগাযোগ কংগ্ৰেছত যোগদান কৰি দিব দিয়া নহ'ব ৰকিবুল লুচেন ডাঙৰীয়া যিটো কৈছে সেইটো মই ভাল পাইছোঁ নিশ্চয়কৈ আছিলে এ পি চি চিৰ সভাপতি ভূপেন বৰা ডাঙৰীয়া আমি পদৱ নাৰায়ণ দেৱ বৰজে কথাবলৈ চেষ্টা কৰিম যিহেতু কৈছোঁ যে আজি হঠাৎ আহি উপস্থিত হৈছে এ পি চি চিৰ সভাপতিগৰাকী আপোনাৰ বাসগৃহত আহি উপস্থিত হৈছে ঘৰুৱা সম্পৰ্কৰ কাৰণে অহা বুলি কৈছে যিহেতু ৰাজনীতিক চৰ্চা চলিছে ৰাজনীতিক পৰিৱেশ চলি আছে তেনে সময়তে আপোনালোকৰ বাসগৃহ হঠাৎ হে তেনেকুৱা কথা নহয় তেখেত মোৰ বৰ ককায়ে কয় মোৰ বৰ দুটা ল'ৰাই দাদাই তেখেতৰ ধুনীয়াকক বিয়া কৰাইছে পাৰিবাৰিক আমাৰ সম্পৰ্ক পাৰিবাৰিক সম্পৰ্ক হিচাপে ব্যক্তিগতভাৱে মোৰ ঘৰত আহিছে একাপ চাহ খাইছে তেখেত আচলতে গুৱাহাটীৰ পৰা লখিমপুৰলৈ গৈ আছে তেখেতে আহিব আহি একাপ চাহ খাই মোৰ ঘৰত গৈছে এইটো কোনো ইয়াত ৰাজনীতিৰ কথা অহা নাই বা আমি ইয়াত ৰাজনীতিৰ কথা ক হ'ব নালাগে এইটো আমি ব্যক্তিগত পাৰিবাৰিকভাৱেহে তেখেত মোৰ ঘৰত আহিছে আহিছকৈ উল্লেখ কৰিব লাগিব যে এক তাৎপৰ্যপূৰ্ণ মন্তব্য ইতিমধ্যে আগবঢ়াইছে এ পি চি চিৰ সভাপতিগৰাকীয়ে যে যিসমূহ সমষ্টিত আচলতে পৰাজয় বৰণ কৰিছে কংগ্ৰেছে সেই সমষ্টিসমূহত ঘৰে ঘৰে গাঁৱে গাঁৱে বা যিসকল সেই অঞ্চলসমূহত নেতা আছে সেই সেইসকলৰ ঘৰে ঘৰে গৈ আচলতে কথা পাতিব বুজ ল'ব ৰাজনৈতিক পৰিৱেশৰ আচলতে এক তাৎপৰ্যপূৰ্ণ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে এ পি চি চিৰ সভাপতিগৰাকীয়ে